নমস্কাৰ। সপোনত মহাদেৱক দেখিলে ই আমাৰ জীৱনত কিহৰ ইংগিত দিয়ে? আজি আমি জানিম সপোনত মহাদেৱে কোনো ভক্তক দৰ্শন দিলে ই আমাৰ আহিবলগীয়া দিনবোৰত কিহৰ সংকেত দিয়ে। ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। মহাদেৱে নিজৰ পৰম ভক্তসকলক সপোনত দৰ্শন দি নিজৰ উপস্থিতিৰ প্ৰমাণ দিয়ে। মহাদেৱে বিভিন্ন ৰূপত পৰম ভক্তসকলক সপোনত দৰ্শন দিয়ে আৰু ভক্তসকলৰ আশীৰ্বাদ প্ৰদান কৰে। জ্যোতিষশাস্ত্ৰ অনুসৰি সপোনত মহাদেৱক দেখিলে ই আপোনাৰ জীৱনৰ শুভ দিনৰ আৰম্ভণি বুলি মানা হয়। মহাদেৱৰ যিকোনো ৰূপত দেখিলেই শুভ বুলি মানা হয় যদিও ধ্যান কৰি থকা অৱস্থাত দেখিলে ই আটাইতকৈ শুভ বুলি মানা হয়। যদি কেতিয়াবা আপুনি সপোনত মহাদেৱক ডিঙিত সাপৰ সৈতে দেখে তেন্তে আপুনি অতি শীঘ্ৰেই ধন লাভ কৰিব। এইটো সপোনে আপোনাৰ আৰ্থিক স্থিতিৰ উন্নতিৰ সংকেত দিয়ে। সপোনত মহাদেৱৰ জটাত চন্দ্ৰক দেখিলে আপুনি অতি শীঘ্ৰেই কোনো নতুন জ্ঞান লাভ কৰিব যিয়ে আপোনাক জীৱনত আগুৱাই যাবলৈ সহায় কৰিব। সপোনত বাৰে বাৰে মহাদেৱক দেখি থাকিলে আপোনাৰ জীৱনলৈ কোনো ডাঙৰ সুখৰ খবৰ আহিব। মহাদেৱে আপোনাৰ জীৱনলৈ আহিবলগীয়া ডাঙৰ সুখৰ খবৰটোৰ বাবে আশীৰ্বাদ প্ৰদান কৰিছে। সপোনত শিৱ মন্দিৰ দেখিলে আপোনাৰ পুৰণি কোনো স্বাস্থ্যজনিত সমস্যাৰ পৰা মুক্তি পাব। সপোনত শিৱ মন্দিৰ দেখিলে আপোনাৰ জীৱনত অতি শীঘ্ৰেই কোনো শুভ সংবাদ লাভ কৰিবলৈ সক্ষম হ'ব বুলিও মানা হয়। সপোনত মহাদেৱৰ ডম্বৰু বা ত্ৰিশূল দেখিলে আপোনাৰ জীৱনৰ সমস্যাবোৰ বা অসুবিধাবোৰ দূৰ হ'বলৈ আৰম্ভ কৰে। সপোনত শিৱলিংগৰ দৰ্শন হ'লে আপোনাৰ আৰ্থিক স্থিতিৰ উন্নতি হ'ব। আপুনি আৰ্থিক নাটনিৰ পৰা মুক্তি পাব। সপোনত শিৱলিংগ দেখিলে আপোনাৰ জীৱনৰ সমস্যাবোৰ অতি শীঘ্ৰেই সমাপ্ত হ'ব বুলি বিশ্বাস আছে। সপোনত ভগৱান শিৱ আৰু মা পাৰ্বতীক একেলগে দেখিলে ই বৈবাহিক জীৱনৰ বাবে অতি শুভ বুলি মানা হয়। এনে সপোন দেখিলে আপোনাৰ বৈবাহিক জীৱন সুখৰ হয়। জীৱনসংগীৰ লগত আপোনাৰ সম্পৰ্ক মধুৰ হয়। অবিবাহিতসকলে মহাদেৱ আৰু মা পাৰ্বতীক সপোনত দেখিলে অতি শীঘ্ৰেই বিবাহপাশত আবদ্ধ হয় বা বিবাহৰ প্ৰস্তাৱ পায়। স্বপ্নশাস্ত্ৰ অনুসৰি সপোনত মহাদেৱক যিকোনো এটা ৰূপত দেখিলেই ওচৰৰ মন্দিৰত গৈ সেৱা কৰি আহিব লাগে। এনে কৰিলে মহাদেৱ অতি শীঘ্ৰে প্ৰসন্ন হয় আৰু আপোনাৰ মনোবাঞ্ছা পূৰণ কৰে। এনে সপোন অতি দুৰ্লভ আৰু হাজাৰজনৰ মাজত এজন ব্যক্তিয়েহে দেখিবলৈ সক্ষম হয় আৰু মহাদেৱৰ কৃপা লাভ কৰে। ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ জনাই আজিলৈ ইমানতে সামৰিলোঁ। ওম নমঃ শিৱায়।